নমস্কাৰ বন্ধুসকল, এডুকেশ্যন বাই জিৰ' ইউটিউব চেনেলটোলৈ আপোনাক সকলোকে স্বাগতম জনালোঁ। আজিৰ ভিডিঅ'টোত আমি ডিছকাছ কৰিম তিনি ঘণ্টাৰ ভিতৰত কেনেকৈ আমি বেছিতকৈ বেছি কুৱেশ্যন ছল্ভ কৰিব পাৰোঁ আৰু টাইমৰ আগত পেপাৰখন হেক কৰিব পাৰোঁ। ঠিক আছে, বহুত কেণ্ডিডেটৰ প্ৰব্লেম হয় যে টাইমৰ আগত তেওঁলোকে পেপাৰখন হেক কৰিব নোৱাৰে, পাৰা কুৱেশ্যন থাকি যায়গৈ। চ' এই ভিডিঅ'টোত মই নিজৰ ষ্ট্ৰেটেজিটো শ্বেয়াৰ কৰিম আপোনালোকৰ লগত, যে মই কেনেকৈ পেপাৰ ছল্ভ কৰোঁ বা এক্সামত কেনেকৈ এটেম্প দিওঁ। চ' আপোনালোকেও তেনেকৈ এটেম্প দিলে আপোনালোকৰ বহুতখিনি হেল্প হ'ব, মই চিয়'ৰলি ক'ব পাৰিম। যে আপোনালোকে এই ষ্ট্ৰেটেজি বা এই ভিডিঅ'টো চোৱাৰ পিছত তিনি ঘণ্টাত আপোনালোকে গোটেইকেইটা ছেকশ্যন আৰামত কৰিব পাৰিব। ঠিক আছে, চ' এই ভিডিঅ'টো মই বেছি টাইম নলওঁ, ধুনীয়াকৈ গোটেইখিনি মই ষ্ট্ৰেটেজি বুজাই দিম যে কেনেকৈ কেনেকৈ কৰিলে তিনি ঘণ্টাৰ ভিতৰত আপোনালোকে গোটেই পেপাৰখন আপোনালোকে টাচ কৰি হেক কৰিব পাৰিব। চ' এই ভিডিঅ'টো শেষলৈকে চাব, এই ষ্ট্ৰেটেজিটো আপোনালোকৰ কাৰণে খুব ইম্পৰ্টেণ্ট হ'ব। আৰু মই ক'ম আপোনালোকে এই ষ্ট্ৰেটেজিটো এবাৰ নিজে কিবা মক টেষ্ট, এক্সামৰ আগত কিবা মক টেষ্ট যে দিব, মক টেষ্টত আপোনালোকে এপ্লাই কৰি চাব। সেই মক টেষ্টত আপোনালোকে গম পাব যে মই ষ্ট্ৰেটেজিটো যোনটো দিম সেইটো আপোনালোকৰ লাভ হ'বনে নহয়। ঠিক আছে, চ' মই প্ৰথম পইণ্টৰ পৰা ষ্টাৰ্ট কৰোঁ। যেতিয়া আমাক পেপাৰ দিয়ে, পেপাৰ দিয়া টাইমত পেপাৰখনটো খুলিব নিদিয়ে, তাৰপিছত অ' এম আৰ আৰু পেপাৰ একেলগে দিয়ে। তাৰপিছত আমি ইনভিজিলেটৰক সুধি পেলাই যি যি ফিল আপ কৰিব পৰা বস্তু আছে সেইখিনি আমি পেপাৰ কোট, তাৰপিছত ছেটটো, সেইখিনি আমি সুধি পেলাই আমি ফিল আপ কৰি ল'ব লাগে। মানে এইটো যিমান পাৰোঁ জলদি ফাৰ্ষ্ট কাম আমাৰ ফিল আপ কৰাই হ'ব, যাতে পিছলৈ মানে যেতিয়া আকৌ ছাৰ বা বাইদেউগৰাকী যেতিয়া আমাৰ ছাইন ল'ব আহিব তেতিয়া আমাৰ সেইখিনি টাইম আকৌ নাযাওক, যাতে যে আমি আকৌ চাই মেলি এক্সামৰ মাজত ফিল আপ কৰি আছোঁ। চ' আমি সেইখন পোৱাৰ পিছতে যেতিয়া তেওঁলোকে এলাউ কৰে, সবচে প্ৰথমতে আমি ফিল আপ কৰি ল'ম। আৰু ফিল আপ কৰা টাইমত একদম ভালকৈ চাব যে গোটেইকেইটা নম্বৰ আৰু যোনখিনি আপোনালোকে ৰাউণ্ড কৰি আছে মিলি আছে নে নাই, সেইখিনি ধুনীয়াকৈ চাই পেলাই ফিল আপ কৰিব আৰু যিমান পাৰে জলদি ফিল আপ কৰি ল'ব। যেতিয়া তেওঁলোকে এলাউ কৰে যে এক্সাম পেপাৰ চিল খোলাৰ আগতে যদি লিখাটো এলাউ কৰে, তে সেইটো টাইমতে আপোনালোকে ফিল আপ কৰি ল'ব, যাতে আপোনালোকৰ পিছলৈ টাইম বাচে। বিকজ এই এক্সামটো গোটেইখিনি টাইমৰে খেল, 150টা কুৱেশ্যন কৰিব লাগিব আমি তাকো তিনি ঘণ্টাৰ ভিতৰত। চ' দেৰি কৰি থাকিলে এক্সামটো মিছ হৈ যাব। ঠিক আছে, চ' যিমান পাৰে জলদি এইখন মানে যোনখিনি ফিল আপ কৰিবলগীয়া বস্তু সেইখিনি ফিল আপ কৰি ল'ব। তাৰপিছত যেতিয়া আমাক চিল খুলিব দিব, সবচে প্ৰথমতে গোটেই পেপাৰখনৰ ছেকশ্যনকেইটা চাব যে কোনটো ছেকশ্যন ক'ত ক'ত আছে, যেনেকৈ জি কে ছেকশ্যনটো ক'ত আছে, ৰিজনিং ক'ত আছে, মেথছ ক'ত আছে, ইংলিছ ক'ত আছে। ঠিক আছে, চ' ছেকশ্যনটো চাই পেলাই আপোনালোকে পেপাৰৰ বেক ছাইডে যোনখন মানে আমাৰ ৰাফ ৱৰ্কৰ কাৰণে দিয়ে যে, সেই তাত ৰিজনিঙৰ ৰিজনিং বুলি এনেকৈ আৰ বুলি লিখি পেলাই ইয়াত ৰিজনিং কিমানৰ পৰা ষ্টাৰ্ট হৈছে সেইটো লিখি দিব। তাৰপিছত মেথছ কিমানৰ পৰা ষ্টাৰ্ট হৈছে সেইটো লিখি দিব এবাৰ, পিছলৈ কিন্তু এই বস্তুটো বহুত আপোনাৰ টাইম বচাব। তাৰপিছত ইংলিছ কিহৰ পৰা ষ্টাৰ্ট হৈছে সেইটো এনেকৈ লিখি দিব। ঠিক আছে, এনেকৈ গোটেইখিনি লিখি দিব। তাৰপিছত আপোনালোকে অকণমান মানে পেপাৰখন এইটো চাব যে ক'ৰবাত কুৱেশ্যন ভুল আছে নেকি, মিছপ্ৰিণ্ট আছে নেকি, সেইবিলাকো মানে সেই প্ৰথম এক দুই মিনিটতে সেই বস্তুটো কৰি ল'ব। এই প্ৰথম এক দুই মিনিট যদি আপোনালোকে ইয়াত ইনভেষ্ট কৰে, পিছলৈ আপোনাৰ কিন্তু বহুত টাইম বাচিব এইটো কাৰণে। তাৰপিছত পেপাৰখন যেতিয়া ষ্টাৰ্ট কৰিব ছল্ভ কৰা, প্ৰথমতে আপোনাৰ যোনটো ছাবজেক্ট ইজি লাগে সেই ছাবজেক্টটোৰ পৰা ষ্টাৰ্ট কৰিব। যেনেকৈ মোৰ কেছত মই সবচে প্ৰথমতে জি কে পৰা ষ্টাৰ্ট কৰোঁ। ঠিক আছে, কিয় মানে জি কে পৰা ষ্টাৰ্ট কৰোঁ, কাৰণটো হ'ল জি কে ডাইৰেক্ট ডাইৰেক্ট কুৱেশ্যন আহে, যোনটো মানে মই এবাৰ চোৱাৰ পিছত পাৰিলে মই এনচাৰটো দিব পাৰিম, নোৱাৰিলে মই সেইটো নোৱাৰোঁ। ঠিক আছে, আৰু ভাবি থাকিবলৈ মানে লগীয়া নহয়, যেনেকৈ মেথছত ছল্ভ কৰি লাগি থাকিব লগা হয় বা ৰিজনিঙত ছল্ভ কৰি লাগি থাকিব লগা হয় তেনেকুৱা নহয়। জি কেটো দেখিলে পাৰিলোঁ পাৰিলোঁ, নোৱাৰিলে নাই আৰু, বাছ সেইটো গ'ল। তেনেকুৱা মানে সেইটো কাৰণে মই জি কেটো ষ্টাৰ্ট কৰোঁ। বাকী যদি আপোনালোকৰ মেথছ, ইংলিছ বা যিয়ে মানে ছাবজেক্ট ইজি লাগে সেইটো আপোনালোকে প্ৰথমতে ষ্টাৰ্ট কৰিব, কিন্তু মই ৰিকমেণ্ড কৰিম যে প্ৰথমতে জি কেটো ষ্টাৰ্ট কৰিলে ভাল, বিকজ আপোনালোকে তাত দেখি পেলাই গম পাব যে মই কুৱেশ্যনটো পাৰিম নে নোৱাৰিম, পাৰিলেতো পাৰিলে, নোৱাৰিলে ডাইৰেক্ট স্কিপ কৰি দিব। তাৰপিছত জি কে পাৰ্টটোৰ পিছত মই সদায় ইংলিছটো কৰোঁ, দুটাই। ইংলিছতো এনেকুৱা হয় যে পাৰিলে পাৰিলে, নোৱাৰিলে নাই, তেনেকুৱা টাইপ ইংলিছত। ঠিক আছে, তাৰপিছত ইংলিছৰ পিছত ৰিজনিং, ৰিজনিংটো মেথছতকৈ অকণমান কেলকুলেশ্যন কম হয়, এইটোত দেখি পেলাই লজিকটো যদি আপোনাৰ মাথাত আহি আছে তেতিয়া পাৰিব, নহ'লে নোৱাৰিব, তেনেকুৱা হয়। তাৰপিছত মেথছটো, ঠিক আছে, এনেকৈ যদি আপোনালোকে কৰে তে আপোনালোকৰ টাইম বহুতখিনি বাচিব। আৰু এই যোনটো ছিকুৱেঞ্চ, এই ছিকুৱেঞ্চত যদি আপুনি কৰি থাকিব, তেতিয়া ধৰি লওক জি কেৰ মাজত এটা টান কুৱেশ্যন আহি গ'ল, টান কুৱেশ্যনটো দেখাৰ লগে লগে আপুনি পটককৈ 20-30 ছেকেণ্ড এটা ভাবি চাব যে মই পাৰিম নে নোৱাৰিম। যদি 20-30 ছেকেণ্ড বা হায়েষ্ট এক মিনিটত নোৱাৰে সেইটো স্কিপ কৰি দিব, পিছত দেখা যাব। মানে তেনেকৈ যোনটো কুৱেশ্যন আপুনি স্কিপ কৰিব, সেই স্কিপ কৰা কুৱেশ্যনটো এনেকৈ বেকছাইডে ৰাফ বুলি যোনটো লিখা থাকে যে, সেই পেজখনতে ৰাফত লিখি ল'ব যে মই ইমান এক নম্বৰটো ধৰি লওক এৰিলোঁ, তাৰপিছত 10 নম্বৰটো এৰিলোঁ, তাৰপিছত ধৰি লওক 21 নম্বৰটো এৰিলোঁ, তেনেকৈ লিখি ল'ব। আৰু যোনখন পেজত কুৱেশ্যনটো এৰিছে তাৰ ওপৰত, এইখন ধৰি লওক পেজখন নহয়,
এই পেজখনো এইখিনি পাই কোশ্চন থাকিব, এই ওপৰৰ জায়গাটো খালি থাকিব, তাত আপোনালোকে লিখি ল'ব যে মই 21 নম্বৰ কোৱেশ্যনটো এই পেজখনো এৰিছোঁ, যাতে আপোনালোকৰ যেতিয়া আকৌ নেক্সট টাইম আকৌবাৰ চাব তেতিয়া আপোনালোকৰ প্ৰব্লেম নহ'ব, ঠিক আছে। আৰু মই এইটো বাৰে বাৰে ক'ম যে লাগে ইজি কোৱেশ্যনে হওক, যেতিয়া আপুনি পাৰা নাই, যেতিয়া আমি ফাৰ্ষ্ট এটেম্পটত ছল্ভ কৰি আছোঁ তেতিয়া আপোনালোকে সেইটো স্কিপ কৰি দিব, তাৰপিছত ছেকেণ্ড এটেম্পটত আমি সেইখিনি ট্ৰাই কৰিম, ঠিক আছে। সো তেনেকৈ প্ৰথমতে জিকেখিনি আপোনালোকে ছল্ভ কৰিব, নোৱাৰাখিনি বেক চাইডে লিখি ল'ব, আৰু যোনখন পেজত পাৰা নাই সেইটো পেজখনৰ ওপৰত লিখি ল'ব যে এইটো কোৱেশ্যন মই পাৰা নাই। জিকেখিনি বহুত কম টাইমতে হৈ যাব, তাৰপিছত ইংলিছটো কৰিব, ইংলিছত ৰিডিং কনফাৰেঞ্চনটো অকণ ৰাখি দিব, ৰিডিং কনফাৰেঞ্চনটো পিছত কৰিব। ইংলিছত যোনখিনি ডাইৰেক্ট ডাইৰেক্ট গ্ৰামাৰৰ কোৱেশ্যন বা চিনোনিম এণ্টনিমখিনি আহে সেইখিনি ডাইৰেক্ট ডাইৰেক্ট কৰি ল'ব, সেইখিনিও কম টাইমতে হৈ যাব। পাৰাখিনি কৰিলে নোৱাৰাখিনি আপোনালোকে লিখি ল'ব। আৰু এটা কথা খুব ইম্পৰ্টেণ্ট কথা, সেইটো মনত ৰাখিব, আপোনালোকে যে কোৱেশ্যনখিনি এতিয়া ছল্ভ কৰি আছে সেই কোৱেশ্যনখিনি অনলি কোৱেশ্যন বুকলেটখনতহে টিক মাৰিব, ঠিক আছে। যোনটো এনচাৰ কাৰেক্ট লাগে সেইটো কোৱেশ্যন বুকলেটখনত টিক মাৰিব, OMRত এতিয়া নামাৰিব, OMRখন প্ৰথমতে আপুনি নুচুবই, ঠিক আছে। প্ৰথম যেতিয়ালৈকে আমি প্ৰথম ইজি এটেম্পখিনি শেষ কৰি নলওঁ তেতিয়ালৈকে আপোনালোকে OMRখন নুচুবই, প্ৰথমতে কোৱেশ্যন বুকলেটখন কমপ্লিটলি মাৰি ল'ম, তাৰপিছত আমি OMRখন চুম, ঠিক আছে। তাৰপিছত ইংলিছৰ ৰিডিং কনফাৰেঞ্চটো আমি ৰাখি থ'লোঁ, ৰিডিং কনফাৰেঞ্চনটো আমি এই ৰিজনিঙৰ পিছত কৰিম, নহ'লে বা মেথছৰ ইজিখিনি কৰাৰ পিছত কৰিম, ঠিক আছে। তাৰপিছত ৰিজনিংখিনি কৰিলোঁ, ৰিজনিঙতো যোনটো টান লাগে সেইটো ডাইৰেক্ট স্কিপ, মানে ধৰি লওক এনালজি এটা দেখি আছে যে ইজি হয় কিন্তু সেইটো আপুনি এক মিনিট বা এক মিনিটতকৈ অকণমান বেছি পাৰা নাই ডাইৰেক্ট স্কিপ কৰি দিব, পিছত দেখা যাব সেইটো। তাৰপিছত যোনখিনি পাৰিলে সেইখিনি কৰিলে, তাৰপিছত আকৌ মেথছখিনি, মেথছখিনিতো যোনখিনি আপোনালোকে ডাইৰেক্ট ডাইৰেক্ট পাৰি আছে সেইখিনি কৰিলে, তাৰপিছৰখিনি স্কিপ। তাৰপিছত যেতিয়া আপোনালোকে গোটেইখিনি কৰিলে, কৰাৰ পিছত ইজি আপোনালোকৰ গোটেইখিনি এতিয়া হৈ গ'ল, ইজি হৈ যোৱাৰ পিছত যোনখিনি আপোনালোকে কৰিলে সেইখিনি আপোনালোকে এতিয়া OMR শ্বীটত ৰাউণ্ড কৰা ষ্টাৰ্ট কৰিব। এতিয়া নোৱাৰাখিনি বাদ দিয়ক, নোৱাৰাখিনি বাদ দি পেলাই যোনখিনি এতিয়ালৈকে পাৰিলে, যোনখিনি আপুনি চিয়'ৰ হয় সেইখিনি আপোনালোকে OMR শ্বীটত ৰাউণ্ড কৰা ষ্টাৰ্ট দিয়ক। চাওক OMRখন যেতিয়া ফিল আপ কৰিব, সবচে প্ৰথমতে আপোনালোকে যোনটো কুৱেশ্যন ফিল আপ কৰি আছে, ধৰি লওক এক নম্বৰটো ফিল আপ কৰিব, তে এক নম্বৰ কুৱেশ্যনটো আকৌবাৰ ৰিড কৰিব, ৰিড কৰি পেলাই ঠিক অপশ্যনত টিক মাৰিছিল নাই সেইটো এবাৰ চাব, চাই লৈ তাৰপিছতহে OMRত ফিল আপ কৰিব। আৰু OMRত ফিল আপ কৰোঁতে অপশ্যন কোনটো হয়, কুৱেশ্যন নম্বৰ কোনটো হয় সেইটো বহুত মন কৰি পেলাই কৰিব, ঠিক আছে। মই এইটো বাৰে বাৰে কৈছোঁ যে আপোনালোকে OMRখন ফিল আপ কৰাৰ আগতে এবাৰ চাই ল'ব, চাই লৈ পেলাইহে মানে কুৱেশ্যন নম্বৰ কোনটো হয়, অপশ্যন কোনটো হয়, তাৰপিছতহে ফিল আপ কৰিব। মই এইটো কিহৰ কাৰণে কৈছোঁ যে 150টা কুৱেশ্যন আছে, ঠিক আছে, 150টা কুৱেশ্যন OMR শ্বীটত ৰাউণ্ড কৰিবৰ কাৰণেও আমাক 20 মিনিট লাগিব। এইটো কাৰণেও বহুতৰ পিছত বহুত প্ৰব্লেম হয়, মানে কুৱেশ্যন ঠিকে কৰিলে কিন্তু লাষ্টৰ পিনে OMR ফিল আপ কৰিবৰ কাৰণে থলে, সেইটো কাৰণে গোটেই খেলি মেলি লাগি পেলাই শুদ্ধখিনিও মানে ভুলকৈ ৰাউণ্ড কৰাৰ ফলত তেওঁলোকৰ কুৱেশ্যনটো ভুল হৈ যায়। চ' আপোনালোকে যোনখিনি প্ৰথমতে কৰি ল'লে সেইখিনি ধুনীয়াকৈ ৰাউণ্ড কৰি ল'ব, ইজি যোনখিনি কৰি ল'লে আপোনালোকে যোনটো 100% চিয়'ৰ হয় সেইখিনি ৰাউণ্ড কৰি ল'ব, ঠিক আছে। তাৰপিছত আমি যে ৰিডিং কনফাৰেঞ্চন কৰা নাছিলোঁ, সেই ৰিডিং কনফাৰেঞ্চনটো এতিয়া ৰিড কৰা ষ্টাৰ্ট কৰিব। ৰিডিং কনফাৰেঞ্চনটোত প্ৰথমতে মোৰ মতে আপোনালোকে কুৱেশ্যনখিনি পঢ়িব, ঠিক আছে। সেই কুৱেশ্যনত কোনটো কোনটো কীৱৰ্ড আছে, সেই কীৱৰ্ডটোত ধৰি লওক কিবা এটা বিষয়ে সুধিছে বা কিবা এটা ৰিজন সুধিছে বা হোৱাট বা ইফ লগাই পেলাই সুধিছে, তে সেই বস্তুটো কিহৰ লগত ৰিলেটেড হয় সেইটো আপোনালোকে পেন দি পেলাই তলত আণ্ডাৰলাইন কৰি ল'ব আৰু গোটেই পেছেজটো এবাৰ পঢ়িব। পঢ়া টাইমত আপোনালোকে কুৱেশ্যনত যে পঢ়িছিল সেই কুৱেশ্যনটো কোনখিনি কোনখিনি তাত কীৱৰ্ডখিনি দেখিছে সেইখিনি আকৌ পেন দি পেলাই আণ্ডাৰলাইন কৰি দিব, আণ্ডাৰলাইন কৰি পেলাই সেইখিনি লগত ৰিলেট কৰি পেলাই এনচাৰখিনি উলিয়াব চেষ্টা কৰিব, ঠিক আছে। ৰিডিং কনফাৰেঞ্চনটো এবাৰতে শেষ কৰিব চেষ্টা কৰিব, মানে পিছলৈও নথ'ব এইটো, মানে স্কিপ কৰি পেলাই নথ'ব এইটো, ৰিডিং কনফাৰেঞ্চনটো এবাৰতে শেষ কৰিব চেষ্টা কৰিব। আৰু কীৱৰ্ড ওলাই পেলাই আণ্ডাৰলাইন কৰিলে আপোনালোকে ৰিডিং কনফাৰেঞ্চনটো পাই যাব তাত, এইটো চিয়'ৰলি পাই যাব তাত। আৰু যদি নাপায় তেন্তে সেইটো আপোনাৰ কাৰণে টান হয়, সেইটো আপুনি স্কিপ্টে কৰি দিব, বিকজ নেগেটিভ মাৰ্ক আছে ইয়াত, ঠিক আছে। তাৰপিছত ৰিডিং কনফাৰেঞ্চনটো হ'ল, আমাৰ ইজিখিনিও হ'ল, দেন আকৌ এবাৰ ছেকেণ্ড ৰিডিংটো আমি ষ্টাৰ্ট কৰিম, ছেকেণ্ড আকৌ এবাৰ ছল্ভ কৰা ষ্টাৰ্ট কৰিম, তাৰপিছত আকৌ জিকে পৰা ষ্টাৰ্ট কৰিম, যোনখিনি আমি পাৰ নাছিলোঁ বেক চাইডে লিখি থৈছিলোঁ যে 1, 10, 21 তেনেকৈ লিখি থৈছিলোঁ যে সেইখিনি আমি আকৌ এবাৰ ষ্টাৰ্ট কৰিম। চ' আমি ধৰি লওক এক নম্বৰ কুৱেশ্যনটো পাৰা নাই, সেই আকৌ এক নম্বৰ কুৱেশ্যনটোত গ'লোঁ, গৈ পেলাই চালোঁ যে এইটো পাৰিম নে নোৱাৰিম, যেতিয়াতো আমি একেবাৰে পাৰা নাই তেন্তে সেইটো আমি একেবাৰে স্কিপ কৰিম, আৰু যেতিয়া আমি সেইটো পাৰি আছোঁ মানে কি দুটা অপশ্যন আমি এলিমিনেট কৰিব পাৰি আছোঁ, যে এই চাৰিটা অপশ্যনৰ ভিতৰত এই দুটা অপশ্যন হ'বই নোৱাৰে, তে আমি সেইটো কি কৰিম, সেই কুৱেশ্যনটো আমি এতিয়াও ডাউটফুল হয়, চ' আমি এই এক নম্বৰটো যে লিখিছিলোঁ সেই এক নম্বৰটোৰ ওপৰত এনেকৈ টিক এটা দি দিম, বা পেজৰ ওপৰত যে আমি এক নম্বৰ লিখিম তাৰ ওপৰত এনেকৈ টিক এটা দি দিম। তাৰপিছত আকৌ তেনেকৈ গোটেইখিনি কুৱেশ্যন ধৰি লওক
সেকেণ্ড এটেম্পটত আপোনালোকৰ চিয়'ৰলি এনেকুৱা হ'ব যে আকৌবাৰ কুৱেশ্যনটো চাওঁতে ভালকৈ পঢ়োঁতে তাৰপৰা কেইটামান কুৱেশ্যন আপোনালোকে কৰিব পাৰিব, ঠিক আছে। তাৰপিছত ইংলিছৰ যোনখিনি আপোনাৰ টান লাগিছিল সেইখিনি কৰিব, ৰিজনিঙৰ যোনখিনি টান লাগিছিল এইবাৰ সেইখিনি অকণমান টাইম লগাই পেলাই কৰিব, ছল্ভ কৰিব, ছল্ভ কৰিলে আপোনালোকৰ ওলাব কুৱেশ্যন, ঠিক আছে, কুৱেশ্যনৰ এনচাৰটো ওলাব। তথাপিতো যোনখিনি আপোনালোকৰ এলিমিনেট কৰিব পাৰিছে সেইখিনি এলিমিনেট কৰি পেলাই দুটা অপশ্যন থকাখিনি ডাউটফুল কেটেগৰী তেনেকৈ টিক মাৰি পেলাই ৰাখিব, যে যোনটো আপোনাৰ ডাউট লাগিছিল টিক মাৰি দিব, পেজখনৰ ওপৰত যে লিখিছিল তাৰ ওপৰতো টিক মাৰি দিব, ঠিক আছে। তাৰপিছত এইখিনিতো বহুতখিনি আপোনালোকে ছল্ভ কৰি ল'ব, কেইটামান ডাউটফুল থাকিব, কেইটামান একেবাৰে নোৱাৰে, আৰু যোনখিনি একেবাৰে নোৱাৰে তাৰ ওপৰত টিক নাথাকিব, বিকজ আপুনি টিক মৰা নাই যে সেইখিনি একেবাৰে নোৱাৰাখিনি, আৰু যোনখিনি অলপ চলপ পাৰিছে বা দুটাই অপশ্যন এলিমিনেট কৰিব পাৰিছে তাত আপোনালোকে টিক মাৰি দিব, ঠিক আছে। তেনেকৈ আপোনালোকৰ বহুতখিনি কুৱেশ্যন হৈ যাব, যেনেকৈ ধৰি লওক আপুনি এই 10 নম্বৰটো পাৰিলে কৰিব, 10 নম্বৰটো কাটি দিব যে মই পাৰিলোঁ এইটো কৰিবলৈ দেই, তেন্তে এইটো নেক্সট টাইম আৰু চাব নালাগে। তাৰপিছত যোনটো আপুনি পাৰা নাই, একেবাৰে পাৰা নাই, ধৰি লওক 22 একেবাৰে পাৰা নাই, তেন্তে সেইটোৰ ওপৰত একো টিক নাই, আৰু 21 দুটা অপশ্যন এলিমিনেট কৰিব পাৰিছে তাৰ ওপৰত ঠিক আছে, তেনেকৈ আপোনালোকে ঠিক কৰি ল'ব, ঠিক আছে। তাৰপিছত ছেকেণ্ড এটেম্পটত তেনেকৈ যিমানখিনি পাৰে ছল্ভ কৰি ল'ব, ছল্ভ কৰি লৈ পেলাই আকৌ এবাৰ যিমানখিনি আপোনালোকে কৰিলে সেইখিনি চাই পেলাই OMRত ফিল আপ কৰাৰ আগতে যোনটো আপোনালোকে ফিল আপ কৰিব সেইটো আকৌ এবাৰ কুৱেশ্যনটো পঢ়ি ল'ব, যে আপুনি ঠিক অপশ্যনত মাৰিছে নাই, ঠিক অপশ্যনত মাৰিছে নাই, আৰু অপশ্যন কোনটো দিছে সেইটো চাই পেলাইহে OMRত ভালকৈ ফিল আপ কৰিব, ঠিক আছে। চ' আমি ছেকেণ্ড ৰিড বা ছেকেণ্ড এটেম্পটোলৈকে আমি যিমানখিনি পাৰোঁ আমাৰ মডৰেট লেভেল ইজি লেভেলখিনি হৈ গ'ল। চ' আমাৰ তাত এতিয়া অনলি টিক মৰা কুৱেশ্যনখিনি আৰু একেবাৰে নজনা কুৱেশ্যনখিনি বাকী আছে, ঠিক আছে। এই টিক মৰাৰ একেবাৰে নজনা কুৱেশ্যনখিনি আকৌ এবাৰ চেষ্টা কৰিব, জি কে পৰা লৈ পেলাই ইংলিছ, ৰিজনিং, মেথছ গোটেইখিনি আকৌ এবাৰ চেষ্টা কৰিব, যে টিক নামৰা কুৱেশ্যনখিনি টিক মৰা আৰু টিক নামৰা কুৱেশ্যনখিনি পাওঁ নেকি, তাৰ তেতিয়াও আপোনালোকৰ 2-3-4-5 কুৱেশ্যন আপোনালোকৰ হৈ যাব পাৰে, আৰু যদি আপুনি নিজকে কনভিন্স কৰিব পাৰিছে যে এইখিনি হয় তেতিয়া আপোনালোকে সেইটো OMRত দি দিব পাৰে। তাৰপিছত যোনটো আমাৰ একে লাষ্ট এটেম্পটোত তেতিয়া আকৌ এবাৰ যোনখিনি পাৰ নাছিলোঁ সেইখিনি এবাৰ চাম, পাৰিলে পাৰিলোঁ, নোৱাৰিলে নাই স্কিপ, সেইখিনি এৰিয়ে দিব আৰু, তাৰপিছত এতিয়া আৰু মাথা নামাৰিব সেইখিনি লৈ পেলাই। আৰু ইয়াত মেথছ আৰু ৰিজনিংটোত বেছিকৈ মাথা মাৰিব, বিকজ এইটো আপোনালোকে ছল্ভ কৰিলে হয়তো এনচাৰটো ওলাই যাব পাৰে, ঠিক আছে। একেবাৰে লাষ্ট টাইমত ইংলিছ আৰু জিকেটো হৈ গ'ল, সেইখিনি যিমানখিনি পাৰিলোঁ নোৱাৰাখিনি স্কিপ কৰিলোঁ, সেইখিনি হৈ গ'ল। তাৰপিছত একে লাষ্ট টাইমত ৰিজনিং আৰু মেথছখিনি বেছিকৈ ফ'কাছ কৰিব আৰু এইখিনি ছল্ভ কৰিব চেষ্টা কৰিব, ঠিক আছে। সেইখিনি আপুনি যোনখিনি একেবাৰে পাৰা নাছিল আৰু লগতে যোনখিনি অলপ ডাউটফুল আছিল দুটা অপশ্যন ৰিজেক্ট কৰিলে সেইখিনিত আপোনালোকৰ এটা বা দুটা কুৱেশ্যন আপোনালোকৰ ছল্ভ হৈ যাব যদি ট্ৰাই কৰে, ঠিক আছে। চ' সেইখিনি ছল্ভ কৰি লৈ পেলাই সেইখিনিও আপোনালোকে OMRত ৰাউণ্ড কৰি দিব, তে এনেকৈ আপোনালোকৰ মেক্সিমাম নম্বৰ অফ কুৱেশ্যন যোনখিনি আপোনালোকে পাৰে সেইখিনি আপোনালোকৰ কম টাইমৰ ভিতৰতে হৈ যাব, ঠিক আছে। যদি আপোনালোকে প্ৰথম পৰাই টান ছাবজেক্টবিলাকত লাগি থাকে, ধৰি লওক কোনোবাই মেথছ নোৱাৰে, তাৰ ফাৰ্ষ্টত মেথছ আছে কাৰণে সি মেথছ কৰি আছে, চ' তাৰ পেপাৰখন ছল্ভ কৰা বহুত হাৰ্ড হ'ব। যোনটো ছাবজেক্ট আপোনালোকৰ ইজি লাগে সেইটো ষ্টাৰ্টিঙত কৰিব, যেনেকৈ মোৰ মতে বেছিভাগ ষ্টুডেণ্টৰ জি কে ইজি লাগে, চ' ফাৰ্ষ্টত আপোনালোকে জি কেখিনি কৰিব, ইংলিছখিনি ডাইৰেক্ট দিব পাৰি, চ' ইংলিছখিনি কৰিব, ইংলিছৰ পিছত ৰিজনিংখিনি কৰিব, ৰিজনিংখিনি লজিকটো পাৰিলে নোৱাৰিলেতো নোৱাৰিলে, চ' এইটোত বেছি লাগি থাকিব নালাগে। দেন মেথছটো অলপ হাৰ্ড হয় চবৰ কাৰণে, চ' মেথছটো তাৰপিছত কৰিব, দেন বাছাখিনি মেথছৰ পিছত ৰিডিং কম্প্ৰিহেনশ্যনটো কৰিব, যেনেকৈ কীৱৰ্ড চাই পেলাই কৰিব দিছোঁ যে কীৱৰ্ডখিনি কুৱেশ্যনত পঢ়ি ল'ব গোটেই পেপাৰখন যেতিয়া পেছেজটো ৰিড কৰিব তাত আপোনালোকে কীৱৰ্ডটো আণ্ডাৰলাইন কৰি যাব, তাৰপিছত কুৱেশ্যনটো আকৌবাৰ যেতিয়া ৰিড কৰিব আপোনালোকে ৰিলেট কৰি এনচাৰটো উলিয়াব পাৰিব। চ' এনেকৈ কৰিলে আপোনালোকৰ বহুতখিনি হেল্প হ'ব। আৰু মই বাৰে বাৰে কৈছোঁ OMRখন ফিল আপ কৰাৰ আগতে যোনটো কুৱেশ্যন আপোনালোকে ছল্ভ কৰিলে সেই কুৱেশ্যনটো এবাৰ চাই ল'ব যে এই নম্বৰ কুৱেশ্যনটোৰ অপশ্যন এইটো হয়নে নহয় আৰু OMRখনৰ লগত মিলি আছে নাই চাই লৈ পেলাই, আৰু সেই কুৱেশ্যনটো আপোনালোকে কাৰেক্ট কৰিছে নাই লাষ্ট এবাৰ মানে ৰিড কৰি পেলাই আপোনালোকে ফিল আপ কৰিব, তেতিয়া আপোনালোকৰ বহুতখিনি হেল্প হ'ব। চ' এইখিনি ষ্ট্ৰেটেজি যদি আপোনালোকে ফ'ল' কৰে আপোনালোকৰ বহুতখিনি হেল্প হ'ব এক্সামত। আৰু আমি এটা হোৱাটছএপ চেনেল খুলিছোঁ, সেই হোৱাটছএপ চেনেলত আমি ডেইলি জি কে কুৱেশ্যন, মেথছৰ কুৱেশ্যন তেনেকৈ দি থাকোঁ, আপোনালোকে যদি ডেইলি প্ৰেক্টিচ কৰিব বিচাৰে তেতিয়া আমাৰ হোৱাটছএপ চেনেলটো জইন কৰিব পাৰে। তেন্তে যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, আৰু এই ষ্ট্ৰেটেজিটো এবাৰ আপোনালোকে মক টেষ্ট এটা ট্ৰাই কৰি চাব, যেতিয়া আপোনালোকৰ টাইম বাছি আছে, টাইম বাছিলে তেতিয়া আপোনালোকে মেইন এক্সামতো এপ্লাই কৰি চাব। কিন্তু মই পাৰ্চনেলি এইটো ইউজ কৰোঁ যদি মোৰ কাৰণে বহুত হেল্পফুল হয় আৰু আপোনালোকৰ কাৰণেও হেল্পফুল হ'ব বুলি মই আশা কৰিলোঁ।
তেন্তে আজিলৈ আহিছোঁ, ধন্যবাদ।